নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ এটি অন্য ভিডিঅ'লৈ আশা কৰোঁ আপোনালোক সকলোফালে আছে হয়তো আপোনালোকে থাম নিল আৰু টাইটেল দেখি ভিডিঅ'টো কি হ'ব গৈ আছে গম পাইছেই বাৰু য়েছ যিহেতু বাইদেউৰ বিয়া আপোনালোক সকলোৱে গম পায় পায় আগৰ ভিডিঅ'বিলাকত গম পাইছে বাইদেউৰ বিয়া আৰু বিয়া বুলি কোৱাৰ লগে লগে ঘৰখনত কিমান বেছি কাম থাকে চ' যিহেতু আমাৰ মাটিৰ ঘৰ আছে পকা পকাৰ ঘৰটোত বাৰু ৰং কৰাই আছে মাটিৰ ঘৰকেইটাত ৰং কৰা এতিয়ালৈকে নাই অকণমান চুল চূণ আৰু তেল মানে যিটো কালাৰ আৰু সেইটো সানিম বুলি ভাবিছোঁ ভাবিলোঁ চ' সেইকাৰণে অকণমান ঘৰত কোনো নায়ো আচলতে আৰু এইফালে দেখিছে এইটো হৈছে ৰং এটা আৰু চূণটো ইতিমধ্যে ৰাতিয়ে মানে পানী দি থোৱা আছে চূণটো ইতিমধ্যে গলি আছে উপালে দেখিছে আপোনালোকে চ' ইয়াতে এতিয়া মই এই ৰংখিনি দি দিয়া যোৱা বাৰু মানে এইটো সেউজীয়া কালাৰ সেউজীয়া কালাৰ আৰু এইটো বগা চ' দুটা মিক্স কৰি কিনে এতিয়া ৰংটো কৰা যাব এই বিয়াৰবিলাকত দেখিছে আপোনালোকে আৰু এইটো হৈছে আমাৰ ষ্ট'ৰ ৰুম বিয়াৰ কাৰণে হ'ব এইটো ষ্ট'ৰৰুম চ' এইটোতো ৰং কৰা যাব ভিতৰে বাহিৰে আৰু বাকী যিকেইটা মাটিৰ ঘৰ আছে সেইকেইটাটো ৰং কৰা যাব আপোনালোকক দেখুৱাম ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু যোৱাকালিয়ে খুব সুন্দৰকৈ এই চূণখিনি পকাই থৈ দিয়া হৈছিল আৰু আজি ইয়াতে এইটো কালাৰ ইয়াত এইটো প্ৰাইমাৰ হিচাপে ইউজ কৰা যাব এইটো প্ৰাইমাৰ আৰু লাইট প্ৰাইমাৰ আৰু এইফালে এইটো হাই পাৱাৰ চ' এইটো মই খুব সুন্দৰকৈ এতিয়া ইয়াতে ঠালি দিম গোটেইখিনি এই ৰংখিনি মিহলোৱা হৈ গ'ল এতিয়া খুটি দিওঁ খুব সুন্দৰকৈ চোণালৰ কালাৰটো চাওক আপোনালোকৰ এই কম্বিনেশ্যনটো এইবাৰ হৈছে ব্ৰাছ ব্ৰাছপাত বনাই লৈছোঁ খুব সুন্দৰকৈ কিনি আনি লৈছোঁ আৰু এতিয়া খুব সুন্দৰকৈ ব্ৰাছপাতেৰে খুটি লওক খুব সুন্দৰকৈ আপোনালোকে এই কালাৰটো যে সিচিনা অলপতে বগা টাইপ হৈ আছিল এতিয়া লাহে লাহে পৰিৱৰ্তন হৈ আহিছে কালাৰটো যিমানেই এইটো ঘটি থকা যাব সিমানেই কালাৰটো বেলেগ হৈ আহি থাকিব সময়ৰ লগে লগে খুব সুন্দৰকৈ এতিয়া আমাৰ ৰংখিনি যিখিনি চূণ আৰু যিটো সেউজীয়া কালাৰ সেইটো মিক্স আপ হৈ গ'ল এতিয়া বিয়াৰবোৰত ৰং কৰিম আপোনালোকক দেখুৱাম আৰু এই বস্তুবিলাক এতিয়া সময়ৰ লগে লগে প্ৰায় লগ পাই আহিছে আৰু প্ৰত্যেক ঘৰ মানুহৰে প্ৰায় আজিকালি পকা ঘৰে থাকে মাটি ঘৰ তেনেকৈ নাথাকে আৰু বিয়াৰ আগত এইবিলাক কাম বৰ্তমান সময়ত নোহোৱা হৈ গৈছে আগতে এইবিলাক আছিলে যেতিয়া মোৰ খুৰাহঁতৰ বিয়া আছিল তেতিয়া বিয়াৰ আগে আগে এনেকৈ বিয়াৰবিলাকত চূণ তেল সোণা এইবিলাক দেখিছিলোঁ আৰু আজি আমাৰ যিহেতু মাটিৰ ঘৰ আছে মাটিৰ ঘৰ চাৰি তিনিটামান আছে সেইকেইটা তেতিয়া ৰং কৰিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকক দেখুৱাওক আৰু আগৰ সেই ফিল্ডটো আগৰ সেই কি বুলি অতীতবোৰ সেই ভিডিঅ'টোত আপোনালোকে বিচাৰিব যদিহে আপোনালোকে অতীতত আগতে দেখিছিল সেইবিলাক কৰিছিল আপোনালোকে তেতিয়াহ'লে দেখুৱাব তাৰ তল এটা ইমান সুন্দৰ স্মেল এটা আহিছে একদম বেয়া বিয়া লাগি গৈছে স্মেলটো মানে স্মেলটো বাইক জগাইছ এতিয়া পোনপ্ৰথমে এইখন বেৰত কালাৰটো কৰি লওঁ এইখন বেৰত আচলতে বেৰখিনিত কালাৰ কৰিবৰ কাৰণে আমি বেলেগ মানুহকো মাতিব পাৰিলোহেঁতেন যে এইটো ইমান বেছি টাফ নহয় এইবিলাক বেৰত কালাৰ কৰাটো এনেকৈ ভাবিলোঁ কি নহয় যিহেতু বহু বছৰ কাৰণে মই গোটেইখিনি কাম মানে কৰি লওঁ চ' সেইকাৰণে ময়ে নিজে অকলে কৰিছোঁ গোটেইখিনি কাম গাড়ী যিহেতু বাইদেউৰ বিয়া এইফালে আমাৰ এই পথাৰখন চাফা কৰি থকা হৈছে দেখিছে ইয়াতে পেণ্ডেল চেণ্ডেল যিহেতু পৰি দিব পেণ্ডেল দিব এইফালে দাদাই মুঠাই চাফা কৰি আছে এইবিলাক বন চনবিলাক ইয়াতে যিহেতু খেতি চেতি কৰা হৈছিলে আলু খেতি কৰা হৈছিল সুন্দৰকৈ চাফা কৰি ৰখা হৈছে এয়া চাওক চগাই যুদ্ধকালীন প্ৰস্তুতিৰে ঘৰৰ কামবোৰ এনেকৈ চলি আছে এয়া দেখিছে এয়া ভাত হোৱা জেগা এয়া আৰু সেইফালে দেখিছে খৰি চৰিখিনি খুব সুন্দৰকৈ ৰেডি হৈ আছে শুকাই মেলি আৰু ইয়াতে যিহেতু পেণ্ডেল চেণ্ডেল দিয়া যাব সকলোবিলাক আপোনালোকক দেখুৱাম আৰু বিয়ালৈ যিহেতু বেছিদিন হাতত মায় চ' সকলোবিলাক আপোনালোকক দেখুৱাই যাম এনেকৈ ভিডিঅ' ভিডিঅ' আকাৰে আৰু আশা কৰোঁ আপোনালোকে প্ৰত্যেকটো ভিডিঅ'ত মৰম দিব আশীৰ্বাদ কৰিব আৰু এইখিনি চফা কৰা হ'ল ইতিমধ্যে আৰু এইফালে দেখিছে মই ৰং কৰি আছোঁ খুব সুন্দৰকৈ আৰু ভিডিঅ'টো বেছি দীঘলীয়া কৰি নাথাকোঁ ৰং কৰা প্ৰায় আজিৰ যিহেতু এতিয়া আবেলি হৈ গ'ল কেতিয়া সময় আৰু ৰং নকৰোঁ আৰু ফিনিচিংটো আপোনালোকক দেখাই আছোঁ এইফালে এইফালে দেখিছেনে কেনেকুৱা কালাৰটো হৈছে ৰ মানে বগা আৰু যিটো সেউজীয়া সেউজীয়াৰ কম্বিনেশ্যনটো ইয়াতে হৈ গৈছে একজেক্টলি সেউজীয়াও হোৱা নাই একজেক্টলি বগাও হোৱা নাই ত' এইখিনিয়ে ৰং কৰা হৈ গ'ল ইতিমধ্যে এইটো দুইদিন পিছত মই আচলতে চেট কৰিছোঁ ৰং কৰা হোৱাৰ পিছত চাৰিওফালে দেখিছে এইখিনি এনেকুৱা ত' ভিডিঅ'টো আৰু বেছি দীঘলীয়া কৰি নাথাকোঁ এইখিনিতে ভিডিঅ'টো সমাপ্ত কৰিব বিচাৰিছোঁ আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল পালে এনেকুৱা ভিডিঅ' আহি আছে খুব সোনকালে চ' আজিলৈ বিদায় ধন্যবাদ জয় অসম